নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ ইউটিউব চেনেল জ্ঞান অভিজ্ঞলৈ আৰু অসমৰ যি কৃষি বিভাগৰ পৰীক্ষাৰ পূৰ্বৰ প্ৰশ্নোত্তৰসমূহ আমি আলোচনা কৰি আছিলোঁ তাৰ সাধাৰণ জ্ঞান যি জেনেৰেল নলেজৰ পাঁচটা খণ্ডত আমি ইতিমধ্যে ভিডিঅ' আপলোড কৰা আছে আমাৰ চেনেলত গৈ চাব পাৰিব আৰু যি জেনেৰেল ছাইন্স সাধাৰণ বিজ্ঞানৰো আমি প্ৰশ্নসমূহ আলোচনা কৰি আছোঁ তাৰে তাৰে তিনিটা খণ্ড ইতিমধ্যে আমাৰ চেনেলত আপলোড কৰা আছে আপোনালোকে গৈ চাব পাৰিব আৰু আজি আমি চতুৰ্থটো খণ্ড আলোচনা কৰিম তেতিয়াহ'লে বলক ভিডিঅ'টোলৈ আগবাঢ়োঁ আৰু আমি যেহেতু তিনিটা খণ্ডত একৰ পৰা আঠ্রিশ নম্বৰ প্ৰশ্নলৈকে আলোচনা কৰিছোঁ তো আজিৰ খণ্ডটোত আমি ঊনচল্লিছ নম্বৰ প্ৰশ্নৰ পৰা আলোচনা কৰিম ঊনচল্লিছ নম্বৰ প্ৰশ্নটো আছে হুইটছ অফ দ্য ফলোয়িং ওয়াশ টু বি ডিছকভাৰ্ড ফার্স্ট ইন দ্য ক্রোমসফিয়ার্স অফ দ্য সান তো আমাৰ যি যূর্য আছে সূৰ্যৰ যে বৰ্ণমণ্ডল আছে তলৰ কোনটো প্ৰথমবাৰ প্ৰথমবাৰৰ বাবে আৱিষ্কাৰ কৰা হৈছিলে অপশ্যন এ আছে ক্ৰিপ্টন বি আছে শিয়ানন অপশন সি আছে নিয়ন অপশ্যন ডি আছে হেলিয়াম তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন ডি হেলিয়াম হেলিয়ামটো কি কৰা হৈছিল প্ৰথমবাৰৰ বাবে ডিসকভার কৰা হৈছিল বা আৱিষ্কাৰ কৰা হৈছিল সূৰ্যৰ কিহত বৰ্ণমণ্ডলত চল্লিশ নম্বর প্রশ্নটা সুবিধা আপনার হুইস অফ দ্য ফলোয়িং আর দ্য ইনগ্রিডিয়েন্টস অফ গান মেটেল আমার যে গান মেটেল আছে আপনার বন্দুক ধাতু তো তাদের ইনগ্রিডিয়েন্স ইনগ্রিডিয়েন্সবিল কি কি সুদিছে আপনার অপশন এ আছে আইরন জিঙ্ক এন্ড টাইটেনিয়াম অপশন বি আছে আইরন এন্ড টিন অপশন সি আছে আইরন ব্রাশ এন্ড টিন অপশন ডি আছে কপার টিন এন্ড জিঙ্ক তো ইয়ার শুদ্ধ উত্তরটা যাব অপশন ডি কি কি হব আপোনাৰ কপার টিন এণ্ড জিঙ্ক এটো হব আপোনাৰ কি গান মেটেলৰ ইনগ্রেডিয়েন্টস 41 নম্বৰ প্ৰশ্নটো আছে ফ্ৰম হুইচ মিনারেল ইজ ৰেডিয়াম অপটেইন তো ইয়াতে সুদিছে আপোনাৰ তলৰ কোনটো খনিজ পৰা ৰেডিয়াম প্ৰাপ্ত কৰিছে অপচন এ আছে পিটছ ব্লেন্ড অপচন বি আছে লাইমষ্টোন অপচন সি আছে ৰিউটেল অপচন ডি আছে হে মেটেল তো ইয়াৰে আপোনাৰ শুদ্ধ উত্তৰটো হৈ যাব অপচন এ পিটস ব্লেণ্ডটো কি কৰিছে আপোনাৰ মিনাৰ এইটো এটা মিনাৰেল হয় হয় ইজ ৰেডিয়াম অপটেন যিটোৰ পৰা আপোনাৰ কি হৈছে ৰেডিয়ামটো প্ৰাপ্ত হৈছে বিয়াল্লিছ নম্বৰ প্ৰশ্নটো সুধিছে ডায়মণ্ড ইজ এন এল'ট্ৰপিক ফৰ্ম অফ ত' ইয়াতে সুধিছে যে আপোনাৰ হীৰা কিহৰ এল'ট্ৰপিক ফৰ্ম বা আপোনাৰ যি বহুৰূপী হয় সেইটো সুধিছে ফৰ্মটো অপশ্যন এ আছে আপোনাৰ গাৰ্মিনিয়াম অপশ্যন চি অপশ্যন বি আছে কাৰ্বন অপশ্যন চি আছে চিলিকন অপচন ডি আছে ছালফাৰ ত' ইয়াৰে আপোনাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন বি কাৰ্বন ত' কাৰ্বনটো আপোনাৰ কি হয় আৰু ইয়াতে আপোনাৰ কি ডায়মণ্ড এণ্ড গ্ৰেফাইট এই দুটা আপোনাৰ কি হয় এই দুটা এই দুটা আপোনাৰ যিটো এলেক্ট্ৰপিক ফৰ্ম আছে আপোনাৰ কাৰ্বনৰ এলেক্ট্ৰপিক ফৰ্ম হয় ডায়মণ্ড এণ্ড গ্ৰেফাইট তিয়াল্লিছ নম্বৰ প্ৰশ্নটো আছে ইন ফায়াৰ ৱৰ্কছ দ্য গ্ৰীণ ফ্লেম ইজ প্ৰডিউচ বিকজ অফ ইয়াতে সুধিছে আপোনাৰ যি আটচবাজি আছে আটচবাজি আপোনাৰ সেউজীয়া শিখা বা জুই যিটো কিহৰ কাৰণে উৎপন্ন হয় যিটো আপোনাৰ আটচবাজিত ওপৰত সেউজীয়া শিখা বা জুইৰ আপোনাৰ উৎপন্ন হয় সেইটো কিহৰ কাৰণে হয় সুধিছে অপচন এ আছে ছ'ডিয়াম অপশ্যন বি আছে মাৰ্কিউৰি অপশ্যন চি আছে বেৰিয়াম অপচন ডি আছে পটাছিয়াম তো ইয়াৰে আপোনাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন চি বেৰিয়াম সুইচল্লিশ নম্বৰ প্রশ্নটা আছে আপোনাৰ পারমানেন্ট হার্ডনেস অফ ওয়াটার কেন বি রিমুভ বাই এডিং তো ইয়াতে সুদিছি যে আপোনাৰ পানীৰ পানির স্থায়ী কঠিনতা থাকে সেইটা আপোনাৰ কি এড করে নোহা করব অপশন এ আছে ক্লোরান অপশন বি আছে ওয়াশিং সোদা অপশন সি আছে পটাশিয়াম পার্মাঙ্গেট অপশন বি আছে অপশান ডি আছে ব্লিচিং পাউডার তো ইয়াৰে আপোনাৰ শুদ্ধ উত্তৰটো হয়ে যাবে অপশন বি ওয়াশিং সোদা ওয়াশিং সোদা এড কৰি কি কৰিব পাৰি পানীৰ যি আপোনাৰ পারমানেন্ট হার্ডনেস বা স্থায়ী কঠিনতা আছে সেইটা কৰিব পাৰি পঞ্চল্লিশ নম্বর প্রশ্নটা আছে মার্চ গেস ইস তো আপনারা মার্চ গ্যাস সুদিছে অপশন এ আছে নাইট্রজেন অপশন বি আছে ইথেন অপশন সি আছে মিথেন অপশন ডি আছে হাইড্রজেন তো ইয়ার আপনার শুদ্ধ উত্তরটা হয়েছে অপশন সি মিথেন মার্স গ্যাস ইজ মিথেন ছিয়াল্লিশ নম্বর প্রশ্নটা আছে এল পি জি কনজিষ্ট অফ মেইনলি এল পি জি এলপিজি আছে আমার লিকুইড পেট্রলিয়াম গ্যেস মূলত কিহর দ্বারা গঠিত হুদিছে অপশন এ আছে মিথেন ইথেন এন্ড হেক্সেন অপশন বি আছে ইথেন হেক্সেন এন্ড ননএ্যান অপচন চি আছে মিথেন একচেন এন ননেন অপশ্যন ডি আছে মিথেন বিউটেনেন প্ৰপেন ত' ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন ডি অপশ্যন ডি মিথেন বিউটেনেন প্ৰপেনৰ দ্বাৰা কি হয় আপোনাৰ মূলতঃ এল পি জি বা লিকুইড পেট্ৰলিয়াম গেছটো কি হয় গঠিত হয় সাতচল্লিছ নম্বৰ প্ৰশ্নটো আছে এয়াৰ ইজে অপশ্যন এ আছে কম্পাউণ্ড অপশ্যন বি আছে ইলেমেণ্ট অপশ্যন চি আছে ইলেক্ট্ৰলাইট অপশ্যন ডি আছে মিক্সাৰ ত' আমাৰ বায়'টোক আপোনাৰ কি হয় অপশ্যন ইয়াতে আপোনাৰ শুদ্ধ উত্তৰ হৈ যাব অপশ্যন ডি মিক্সার মিক্সারটো আপনার মিক্সার হয় এয়ার ইজ এ মিক্সার যত আপনার কি হয় বহুত গেসর আপনার এয়ার ইজ এ মিক্সার অফ মেনি গেসেস আপনার তো বহুত গেস আপনার কি হয় সংমিশ্রণ হয়ে সংমিশ্রণ হওয়া সংমিশ্রণ হয়ে থাকে এয়ার বা বায়ুত তো সেইটাই সুদিছে আপনার সিম্পলি আটচল্লিশ নম্বর প্রশ্নটা আছে হুইচ মেটেল পলিউড দ্য এয়ার অফ এ বিগ সিটি তো ইয়াতে সুধিছোঁ আপোনাৰ কোনটো ঠাটোৱে ডাঙৰ মহানগৰৰ বায়ু প্ৰদূষণ কৰে অপশ্যন এ আছে কপাৰ অপশ্যন বি আছে ক্ৰমিয়াম অপশ্যন চি আছে লীড অপশ্যন ডি আছে কেডমিয়াম তো ইয়াৰে আপোনাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন চি লীড ত' লীডটো কি কৰে আপোনাৰ ডাঙৰ মহানগৰৰ যি আপোনাৰ বায়ু আছে সেইটো কি হয় প্ৰদূষণ কৰে ঊনপঞ্চাছ নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ বেল মেটেল ইজ এণ্ড এলয় অফ তো ইয়াতে সুধিছোঁ আপোনাৰ বেল মেটেল এটা কিহৰ মিশ্ৰ ধাতু বা এলয় হয় অপশ্যন এ আছে নিকেল এণ্ড কপাৰ অপশ্যন বি আছে জিংক এণ্ড কপাৰ অপশ্যন চি আছে ব্ৰাছ এণ্ড নিকেল অপশ্যন ডি আছে টিন এণ্ড কপাৰ তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন ডি টিন এণ্ড কপাৰৰ কি হয় আপোনাৰ এটা মিশ্ৰ ধাতু হয় বেল মেটেল বা এটা এলয় হয় পঞ্চাছ নম্বৰ প্ৰশ্নটো হৈছে হুইটছ অফ দ্য ফলিং ইজ দ্য লাইটেষ্ট মেটেল তো ইয়াতে সুধিছে আপোনাৰ লাইটেষ্ট মেটেল কোনটো হয় আপোনাৰ বা আপোনাৰ হালকা বা কম জুৰি ধাতু কোনটো হয় তলৰ অপশ্যন আছে মাৰ্কেউৰী অপশ্যন বি আছে লিথিয়াম অপচন চি আছে লিড অপশ্যন ডি আছে চিলভাৰ তো ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন বি লিথিয়ামটো কি হয় আপোনাৰ লাইটেষ্ট মেটেল হয় বা আপোনাৰ কম জুৰি বা হালকা মেটেল হয় তলৰ গোটেইকেইটাৰ ভিতৰতে আৰু আজিৰ এই ভিডিঅ'টো ধৰি আপোনাৰ আমাৰ পঞ্চাছটা যি আমাৰ জেনেৰেল ছাইন্স বা আমাৰ সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন আলোচনা কৰি আছিলোঁ পঞ্চাছটা প্ৰশ্ন আমাৰ আলোচনা কৰা হ'ল আৰু ভিডিঅ'টো কেনে পালে জনাব লাইক কৰিব কমেণ্ট কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে আৰু শ্বেয়াৰ কৰি দিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ